हेलो फ्रेंड्स, स्वागतम जानाइछो सकलोके अन्य एटा भिडिओलै। आजि एबि चिकेनर रेसिपि लै आइछो आरु ए चिकेनखिनि मय ड्राइके बनाइछो। एनेके बनुवा चिकेन होर लासुलि खुबै प्रिय हय आरु जिकोनो पार्टी बा अनुष्ठानतु एनेके बनुवा चिकेन स्टार्टर हिसाबे व्यवहार करिब पारि। खाबले बिराटै क्रिस्पि आरु मसमसिया हय। जदि आपनलके आगते बनुवा नाय एबार ट्राइ करि सबो, एकदम रेस्टुरेन्टर दरे टेस्ट आहे घरते। एतिया हक आरम्भ करू। चिकेन फ्राई बनाबो कारणे मय यात लैछो 700 ग्राम चिकेन आरो चिकेन खिनि मय विथ बोन लैछो। आपनलके बोनलेस चिकेनो लबो पारे। आरो एतिया चिकेन खिनि खूब भालरे मेरिनेट करि लबो लागिबो। तार माने केबिटमान मसला आरो केबिटमान सामग्री होइते खूब भालरे खानि लबो लागिबो। हेखिनि एटा देखुवाबो लैछो। 3 चामच लैछो बेसन, 4-5 चामच मान लैछो कॉर्नफ्लोर लैछो, आरो लैछो 2 चामच नेमु रस, 2 चामच मान लैछो दै, एटा कनी लैछो, आरो यात लैछो 10 फुटा मान नहरु, 2 इंची लैछो आदा, आधा चामच गरम मसला, एचामच डांगर चामुचे धनिया गुड़ी, और सौ चामुचे एचामच जीरा गुड़ी, काश्मीरी रेड चिली पाउडार कलर कारण अकमान हालधि लैछो। चिकेनर एक रेसिपिट कॉर्नफ्लोर तो खूब आवश्यक है कारण कॉर्नफ्लोर चिकेनखिन ऊपर मसलाखिनि खूब धुनिया के बाइंडिंग कर सहाय कर और बेसन तो समान आवश्यक। दई तो बहुत बेसि व्यवहार कर नागे, 2-3 चामुच मान साफिसियेंट है। इतना एक सौ मिक्सी जार लैसो और तक आदा नहर और गोटे मसलाखिनि पेस्ट बनाय लम। ইয়াত এতিয়া এয়া 2-3 চামচমান দৈ হ'ব। দৈখিনিও যোগ কৰি দিছোঁ। ইয়াত বেলেগকে আকৌ একো পানী যোগ কৰিব নালাগে। তাৰপিছত এখিনি এটা খুব মিহি পেষ্ট বনাই ল'ম। আদা নহৰুৰ সৈতে গোটেই মছলাখিনি পিচি লোৱাৰ পিছত মিক্সিত এতিয়া কটাৰিখনে এনেকে চিকেনৰ ডাঙৰ ডাঙৰ টুকুৰাবোৰ এনেকে কাটি লৈছোঁ। তেতিয়া মছলাখিনি হানিবলৈও খুব ভাল লাগে আৰু মছলাখিনি একদম ভিতৰলৈকে সোমাই তেতিয়া টেষ্টটো বহুত বেছি ভাল লাগে চিকেনৰ। ইয়াত এতিয়া প্ৰথমতে নিজৰ টেষ্ট অনুসৰি নিমখ যোগ কৰিছোঁ। প্ৰায় 1.5 চামুচমান নিমখ হ'ব আৰু তাৰপিছত যিখিনি আদা নহৰু আৰু মছলা পেষ্ট কৰি ৰাখিছিলোঁ মিক্সিত সেইখিনি ইয়াত এতিয়া যোগ কৰি দিছোঁ। গোটেই বস্তুখিনি মই এনেকৈ হাতেৰে সানিম, তেতিয়া সানিবলৈ বেছি ভাল হয়। ইয়াত এতিয়া এয়া 3 চামুচমান হ'ব নেমু ৰস যোগ কৰি দিছোঁ। নেমু ৰস যোগ কৰি দিলে চিকেনখিনি খুব ধুনীয়া এটা টেষ্ট আহে। আৰু দিছোঁ বেচন, তাৰপিছত ইয়াত দিছোঁ কৰ্ণফ্লৰখিনি, আৰু তাৰপিছত ইয়াত এতিয়া যিটো ডিম লৈছিলোঁ সেইটো ইয়াত এতিয়া ভাঙি দিছোঁ। তাৰপিছত গোটেইখিনি খুব ভালদৰে হাতেৰে মই 5-6 মিনিটমান সময়ৰ কাৰণে খুব ভালদৰে এনেকৈ সানি লৈছোঁ। চিকেনখিনি এনেদৰে মছলাৰ লগত সানি প্ৰায় এটা দিন বা এটা ৰাতিৰ কাৰণে যদি ভালদৰে এনেকৈ থৈ দিয়ে তেতিয়া বেছি ভাল হয়। তেতিয়া খুব ধুনীয়াকৈ চিকেনৰ ওপৰত এই মছলাখিনি এটা খুব ধুনীয়াকৈ লেয়াৰ বহে ফ্ৰাই কৰাৰ পিছত, আৰু তেতিয়া খাবলৈ বিৰাটেই ক্ৰিস্পি আৰু মচমচীয়া হয়। নহ'লে এই লেয়াৰবিলাক চিকেনৰ ওপৰৰ পৰা এৰাই আহে ভালদৰে যদি আমি মেৰিনেট কৰি থৈ নিদিওঁ। মই এইখিনি 7-8 ঘণ্টাৰ কাৰণে মেৰিনেট কৰিম, আৰু যদি আপোনালোকৰ বেছি লৰালৰি হয় তেতিয়া অন্ততঃ 2 ঘণ্টাৰ কাৰণে হ'লেও মেৰিনেট কৰি ৰাখিবই। এতিয়া এইখিনি 7-8 ঘণ্টাৰ কাৰণে এইখিনি ফ্ৰিজত ৰাখি দিম। এয়া চিকেনখিনি 7-8 ঘণ্টামান সময়ৰ কাৰণে ফ্ৰিজত ৰাখিছিলোঁ, এতিয়া ফ্ৰিজৰ পৰা উলিয়াই দিছোঁ। এইখিনি এতিয়া ফ্ৰাই কৰিবৰ কাৰণে ৰেডি হ'ল। গেছটো অন কৰি এখন কেৰাহী পাতি তাত ৰিফাইন তেল দি তেলখিনি গৰম হ'বলৈ দিছিলোঁ। তেলখিনি বহুত বেছি গৰম হ'ব নালাগে, মিডিয়াম গৰম হ'লেই হৈ যায়। আৰু তেলখিনি এয়া গৰম হৈছে, ইয়াত এতিয়া গেছৰ ফ্লেমটো মই মিডিয়ামতে ৰাখিছোঁ আৰু এতিয়া চিকেনৰ পিচবোৰ ইয়াত দি দিছোঁ। এনেকৈ বহুত বেছি সময়ৰ কাৰণে মেৰিনেট কৰি ৰখাৰ কাৰণে চাওক এয়া কি ধুনীয়াকৈ লেয়াৰখিনি ইয়াত লাগি গৈছে, মছলাখিনিৰ সৈতে চিকেনখিনি এৰাই অহা নাই। আৰু এইখিনি ল' আৰু মিডিয়ামৰ মাজত ৰাখিয়ে মই 10-12 মিনিট সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম, তেতিয়া এইখিনি খুব ক্ৰিস্পি হয়। একেবাৰে ল' ফ্লেমতো চিকেনখিনি ফ্ৰাই কৰিব নালাগে। আৰু এয়া 5 মিনিটমান সময়ৰ পিছত মই এনেকৈ চামুচ এখনৰে চিকেনখিনি লাহে লাহে লুটিয়াই দিছোঁ, আৰু বহুত বেছিকৈ লুটিয়াইও থাকিব নালাগে যিহেতু ইয়াত মছলাৰ এটা লেয়াৰ আছে। প্ৰায় 10-12 মিনিটমান সময় ফ্ৰাই কৰা হ'ল আৰু এয়া চিকেনখিনি ৰেডি হৈ গৈছে। খুবেই ক্ৰিস্পি আৰু মচমচীয়া হৈছে, দেখিয়ে চাগে ধৰিব পাৰিছে। আৰু এয়া চাওক মছলাৰ লেয়াৰখিনি কিমান ধুনীয়াকৈ চিকেনৰ ওপৰত বহিছে। একেদৰে মই বাকী চিকেনখিনিও ফ্ৰাই কৰি লৈছোঁ।
আৰু তেলটো যদি বহুত বেছি গৰম হৈ যায় তেতিয়া অকণমান গেছটো অফ কৰি তেলটো অলপ মিডিয়াম গৰম কৰি ল'ব। তাৰপিছত আকৌ এনেকৈ চিকেনৰ পিচবিলাক দি দিব। যদি আজি এই চিকেনৰ ৰেচিপিটো ভাল পাইছে এটা লাইক কৰি দিবলৈ নাপাহৰিব আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰো কৰিব পাৰিব। আপোনালোক কোনোবাই যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো দবাই অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'বোৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। আৰু একেদৰে বাকী চিকেনখিনিও এয়া ফ্ৰাই কৰি ল'লোঁ। এনেদৰে বনোৱা চিকেন ফ্ৰাই যিকোনো চচ বা চাটনিৰ লগত খাব পাৰি। চাটনিৰ বিভিন্ন ৰেচিপি মোৰ চেনেলটোত আছে, আপোনালোকে ইচ্ছা কৰিলে চাব পাৰিব। আৰু ওপৰত এনেকৈ অলপ বগা তিল ছটিয়াই দিছোঁ, তেতিয়া খাবলৈ বিৰাটেই ভাল লাগে। কেতিয়াবা ট্ৰাই কৰি চাব আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাব। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰে সৈতে। আৰু আজি চিকেনৰ ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল।